দ্বিতীয় কথাটো হল যে 3 ডিসেম্বৰ পৰ্যন্ত কেৱল 12 জন মানুহৰ মৃত্যু ঘটা বুলি কোৱা হৈছে অথচ আজি দিনটো পৰ্যন্ত এনকাউণ্টাৰত অসমত 35 জন মানুহৰ মৃত্যু ঘটিছে 35 জন অভিযুক্তৰ মৃত্যু ঘটিছে গতিকে চৰকাৰে আমাক মিছা তথ্য দিছে ভুল তথ্য প্ৰদান কৰিছে আনহাতে আটাইতকৈ ইম্পৰ্টেণ্ট কথা যে এনেকুৱাকে যদি এনকাউণ্টাৰৰ ঘটনা সংঘটিত হয় বা এনেকুৱা ধৰণে অভিযুক্ত যদি পুলিচৰ জিম্মাত যদি আঘাতপ্ৰাপ্ত হয় তাৰ ওপৰত গোচৰ তৰিব লাগে কিন্তু ইয়াত আটাইবিলাক ক্ষেত্ৰতে গোচৰ তৰা নাই সেই কথাটো এই প্ৰশ্নটোৰ উত্তৰত প্ৰমাণিত হৈছে আৰু আটাইতকৈ ডাঙৰ কথা যে এজন মানুহ যদি এনকাউণ্টাৰ হয় পুলিচৰ জিম্মাত যদি আঘাতপ্ৰাপ্ত হয় বা মৃত্যুবৰণ কৰে তেতিয়াহ'লে তাৰ ওপৰত মেণ্ডেটৰী বাধ্যতামূলকভাৱে মেজিষ্ট্ৰেট এনকোৱাৰী ডিক্লেয়াৰ কৰিব লাগে ইয়াত চৰকাৰে কৈছে যে ইয়াত দিয়া তথ্য অনুসৰি সৰ্বমুঠ 61টা এনেকুৱা এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে কিন্তু চৰকাৰে মাত্ৰ 16টা ঘটনাতহে এতিয়ালৈকে মেজিষ্ট্ৰেট এনকোৱাৰী দিছে অৰ্থাৎ চৰকাৰে অসমৰ ইতিহাসৰ আটাইতকৈ অন্ধকাৰময় যিটো ঘটনা যাক আমি গুপ্ত হত্যাৰ লগতহে কেৱল তুলনা কৰিব পাৰোঁ ভুৱা এনকাউণ্টাৰ বা পুলিচৰ জিম্মাত অভিযুক্তক হত্যা কৰাৰ ঘটনা এই অসমৰ ইতিহাসৰ আটাইতকৈ অন্ধকাৰময় এই ঘটনাটো সম্পৰ্কে মিছা তথ্য দিছে এক নম্বৰ হত্যা কৰা মানুহৰ সংখ্যা কমাই দিছে দুই নম্বৰ তিনি নম্বৰ যিমানবিলাক এনেকুৱা ধৰণৰ এনকাউণ্টাৰ হৈছে প্ৰত্যেকটো গোচৰৰ ওপৰত প্ৰত্যেকটো ঘটনাৰ ওপৰত গোচৰ ৰুজু কৰা নাই এফ আই আৰ ৰুজু কৰা নাই সেইটো এটা ভয়ানক ঘটনা সংঘটিত কৰিছে আৰু তাতকৈ ডাঙৰ ঘটনা সংঘটিত কৰিছে যে এনেকুৱা এনকাউণ্টাৰ হোৱা ঘটনাৰ ওপৰত মেজিষ্ট্ৰেট এনকোৱাৰী ডিক্লেয়াৰ কৰা হোৱা নাই মই আকৌ কৈছোঁ যে ইয়াত 61টা এনেকুৱা ধৰণৰ এনকাউণ্টাৰ হোৱা বুলি কৈছে তাৰ মাত্ৰ 16টাতহে মেজিষ্ট্ৰেট এনকোৱাৰী কৰিছে অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে ভুৱা এনকাউণ্টাৰ কৰি গুপ্ত হত্যাৰ দৰে গণতন্ত্ৰক হত্যা কৰাই নহয় একেটা সময়তে ভুৱা এনকাউণ্টাৰ কৰোঁতে যিবিলাক নীতি নিয়ম পালন কৰিব লাগে সেই নীতি নিয়মবিলাকো যে পালন কৰা নাই অৰ্থাৎ মাফিয়া ষ্টাইলত যে এই কাম সংঘটিত কৰিছে সকলো প্ৰচলিত আইনক যে উফৰাই পেলাইছে সেই কথাটো এই প্ৰশ্নবিলাকৰ জৰিয়তে প্ৰমাণিত হৈছে মই আজি এই প্ৰশ্নৰ উত্তৰত যিহেতু আপোনালোকে জানে যে ষ্টাৰ কুৱেশ্যনৰ ছাপ্লিমেণ্টেৰী কুৱেশ্যন কৰিবৰ কাৰণে মই আজি সুযোগ লাভ নকৰিলোঁ কাৰণ তেতিয়া আমি ধৰ্ণা দি আছিলোঁ কাৰণ তেতিয়া আমি মুখ্যমন্ত্ৰীয়ে এই যে ঘোঁৰা ক্ৰয় বিক্ৰয় সম্পৰ্কে যিবিলাক কাম কৰি আছে ৰাজ্যসভাত এম এল এ কিনিবৰ কাৰণে যি চেষ্টা কৰি আছে নিৰ্বাচনত তাৰ বিৰুদ্ধে আমি ধৰ্ণা দি আছিলোঁ গতিকে সেই প্ৰশ্নৰ ছাপ্লিমেণ্টেৰী কুৱেশ্যন কৰিব নোৱাৰিলোঁ কিন্তু অতি স্পষ্টকৈ মই আপোনালোকক জনাব খোজোঁ যে প্ৰয়োজন সাপেক্ষে ভুৱা এনকাউণ্টাৰৰ ওপৰত আমি ন্যায়ালয়ৰ কাষ চাপিম কিন্তু অসমত এনেকৈ ভুৱা এনকাউণ্টাৰ চলাই থাকিবলৈ অনুমতি দিয়া নহ'ব ধন্যবাদ হয় বিধানসভাত এনেকুৱা ভুল তথ্য দিয়া ঘটনাটো অভূতপূৰ্ব আগতে কোৱা নাছিলে আমাৰ মুখ্যমন্ত্ৰীজনে সদায় মিছা কথা কয় বিধানসভাতে কয় দেই 100টো 200, 200টো 100 তথ্যবিলাক সদায় উল্টা পুল্টা কথা কৈ দিয়ে একদম বিধানসভাত থিয় থিয় মিছা কথা কৈ দিয়ে এতিয়াতো লিখিত উত্তৰতো এজন গৃহমন্ত্ৰী হিচাপে লিখিত উত্তৰটো তেওঁ সম্পূৰ্ণৰূপে ভুৱা মিছা ভুল তথ্য তেওঁ প্ৰদান কৰিছে